কন্ধম জিলা টিকাবা থানা পৰৰৰৰ কাৰ্যালয়ে সন্ধিয়া পাঁচ ঘটিকা সময়তে টিকাবা থানা ভাৰাপ্ৰাফ অধিকাৰী শ্ৰীমতী কল্যাণময়ী সেংকৰ নেতৃত্বৰে আম পুলিচ সমিতি বৈঠক অনুষ্ঠিত হৈছিল এই আম পুলিচ সমিতি বৈঠকৰে কন্ধম জিলা স্বতন্ত্ৰ উন্নয়ন পৰিষদ অধ্যক্ষ শ্ৰী ৰদন মল্লিক টিকা ব্লক অধ্যক্ষ শ্ৰী দিলীপ কঁৱৰ বৰিষ্ঠ কংগ্ৰেছকৰ্থা শ্ৰী প্ৰফুল্ল দাস থানা চেকেণ্ড অফিচৰ শ্ৰী সঞ্জয় স্বাই টিকা সাম্বদিক সংঘৰ কৰ্মকৰ্তা আৰু অঞ্চল বুদ্ধিজীৱ ভাই আৰু ভিমাৰে যোগদেটে শ্ৰী মল্লিক নিজৰ বক্তব্যৰে টিকা থানা পি পঞ্চায়ত আৰু আখপাখ অঞ্চলৰ সমস্যা অঁ তাহ উপ দৃষ্টি দেৱা সৈতে টিকাবা ব্লকে নিশামুক্ত বাল্য বাহিবা আৰু গুণি গেৰেডি অন্ধবিশ্বাস দূৰ কৰিব অন্য় বিষয়ে গুৰুত্ব দাবান কৰিছিল ସେହିପରି ସମିତି ଅଧ୍ୟକ୍ଷ ଶ୍ରୀ କଅଁର ଅଞ୍ଚଳରେ ମଦମୁକ୍ତ ନିଶାଦ୍ରବ୍ୟ ରାସ୍ତା କଡ଼ରେ ବନ୍ଦ ହେଉ ରାତ୍ର ସମୟରେ ପୋଲିସ ତରଫରୁ ଆଡା ସ୍ଥଳରେ ପ୍ରହରା ଦେବା ପାଇଁ ଅବଗତ କରିଥିଲେ ଆଜିର ଏହି କାର୍ଯ୍ୟକ୍ରମକୁ ଥାନା ସେକେଣ୍ଡ ଅଫିସର ସଞ୍ଜୟ ସ୍ୱାଇଁ ପରିଚାଳନା କରିଥିଲେ ଏବଂ ଉପସ୍ଥିତ ଥିବା ବୈଠକରେ ଜନସାଧାରଣ ଓ ସମସ୍ତ ପୋଲିସ କର୍ମଚାରୀଙ୍କୁ ଧନ୍ୟବାଦ ଦେଇ ସଭା ଶେଷ ହୋଇଥିଲା ଦେଖନ୍ତୁ ପୋଲିସ ସମିତି ଆମ ଟିକାବାଲି তৰফ আজিৰ বৈঠকে বহুত সুন্দৰভাৱে আলোচনা হৈছিল এতিয়া মুখ্যতঃ আমাৰ নিচা নিবাৰণ উপেৰে সেই উপ প্ৰায়ত গুৰুত্ব দেই আমি আলোচনা কলোঁ তৎসে সগে আম গ্ৰামাঞ্চলৰে চাইল্ড মেৰেজ যোনটাকি বাল্য বাহ প্ৰথা ৰ বেলে বেলে ৰগুড় উপ কেমি কণ্ট্ৰোল কৰাত্যেক চৰপঞ্চ মানুহ সেইপাই আমি পূৰা আলোচনা সুন্দৰভাৱে কলোঁ